हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल जितू खान ब्लॉग। तो फ्रेंड्स आपलोगोले केने আছে আশা কৰো ভালে আছে। তো আমি আজি যাই আছো বঙাইগাঁও অলপ ফুৰিবলৈ যাই আছো। তো আজি হোলি হয়, সকলোকে হ্যাপি হোলি। সকলোকে হ্যাপি হোলি। আমার লগত আছে আমার শকিল দা আৰু আমার ফ্রেন্ডস আছে। তো যাই আছো আৰু জার্নিটো আপোনালোকে এনজয় কৰি থাকক। ক'ত যাও তো আপোনালোকক এটা ওয়াটারফল দেখুৱাম বুলি ভাবিছো। তো চাই থাকক ভিডিওটো আৰু ভিডিওটো এনজয় কৰি থাকক। Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up. মানে আমি আহিলো অলপ ভিতৰত আহিলো হা, মানে টোল গেট আছে সন্মুখত। তো বেকাৰ এনে টোল গেটত 300 টকা দি লাভ আছে না, আপ ডাউন করতে 300 টাকা যাব। অলপ ভিতৰত দি গেল 50 টাকা তেল খরচ হল। এনে টোল গেটত পয়সা দি কি লাভ আছে? আহিলো ভিতরে দি যাওছে না। আও গুটে গিটা বেস্ট সার্ভিস মই এই যে নতুন স্ট্যাটাস দেওয়া হয় রিভার কিন্তু বিয়া হইছে বেকি নদী হয় এই সাইডে। জায়গা তো কি হইছে? চাই থাকক ফ্রেন্ডস। তো পার হয়ে আইলো টুল গেট, এই তাতে টুল গেট করে তুই আহিলো ভিতরে দিয়ে আহিলো আমি মাউটু ইয়ো क्यों मना करे रे? बोलले तो बोलो, आज तो कुछ तो बोलो। मना करे पता नहीं सही से कौन वहां पर बताऊंगा, जरूरी बताना है। इतना वीडियो तो কি মজা ফানি সিন হৈছে। আজিও ফানি সিন কৰিব লাগিব, বুজিছ না? পুৰা ক'ব লাগিব আজিও। মানে তেল ভৰাই যে তেল ভৰাৰ ৰুমত ফাল্টাম গেলে 7.3 গুটে গটা ফাল্টাম গে লগাইছে তেল ভৰাৰ ৰুমত। চাওক হি কৈ আছে 677.23 পইচাৰ তেল ভৰাব। ই ফেল কিডনি ফেল বলে। চাওক ইমান মাৰছে। চাওক আপনি বিলটো দি দিয়ক 670 আপনি দি দিয়ক, পিছত দি আছো না। কি কয় গাইস? না ঠিক আছে 670 ভৰাই আছে। তো আমি পালোৱে, আধা ৰাস্তা পাই গ'লো আৰু আধা ৰাস্তা পালোৱে আৰু অলপ সময় লাগিব, আধা ঘণ্টামান লাগিব যাওঁতে। তো আজি অহাৰ কোনো প্লেন নাছিল হা, গোটেইকেইটাই তাৰমানে আচুক এটা প্লেন হৈ গ'ল। তো অহাৰ কাৰণে ভাবিলোঁ অলপ ফুৰি, বহুত দিন ধৰি ঘূৰা ঘূৰি কৰা নাই, আজি অলপ ফুৰি আহোঁ, সেইকাৰণে আহিলোঁ আৰু মানে বহুত দিন ধৰি ক'তো যোৱা নাই, সেইকাৰণে আজি আহিলোঁ আৰু মানে গোটেইকেইটা একে বয়সৰ ল'ৰাটো, সেইকাৰণে ফাল্টামকি কৰি ফূৰ্তি কৰি ভাল লাগে। তো এই আমাৰ মহিতুল দা দা নহয় ভাই, মহিতুল ছাৰ গোটেইকেইটা ছাৰ হয়। কালি মই অকল ষ্টুডেণ্ট, মই ষ্টুডেণ্ট গোটেইকেইটা ছাৰ। এইটো আমাৰ মহিতুল ছাৰ, তাৰপিছত আমাৰ সুকিল ছাৰ আৰু সেই ছাৰজনৰ নাম নাজানো, ডিকে ছাৰ নাম নাজানো। তো তেল ভৰোৱা হৈ গ'ল আমাৰ, আহি গ'ল গাড়ীৰ ভিতৰত। তো কেপ লগোৱা নাছিল, এখন কেপ তেলৰ টেংকি কেপ লগোৱা নাছিল। তো কেপ আহি গ'ল, লাগি দিছে। আকৌ গাড়ী ষ্টাৰ্ট হৈ গ'ল, আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল। চাই থাকক আপোনালোকে সকলোৱে। তিনটা গুড়া গেছে দি তেল ভাল মাইলেজ দিব, যাই ভাল লাগবো। 70 rupees এর জন্য 60 70 এর জন্য
ঠিক আছে গাইস টাটা টাটা নহয় স্টার্ট হৈ আছে জাৰ্ণি এটা নে ঠিক আছে গাইস বাই বাই আমি ওয়াটারফলত লগ পাম সো এটালৈকে এতিয়া Stuff, everybody listen up, cause I'll only say it once. I'm gonna show you all the path. If you want it bad, I'm gonna show you where it's at. Yeah, how you can get it back. Yeah, cause I ain't never done. I'll be number one, working hella hard. ইয়াতে সাগে ফ্লাইওভার বানাবো এখানে কনস্ট্রাকশনের কাম চলি আছে ইয়াতে তো আমি এখান যাম বঙাইগাঁও ফালে ওয়াইপুরি পর ভিতর যাব লাগবো না জঙ্গল ম্যাপটো মাৰিছো আৰু লোকেশন মাৰাছ না জানে না ঠিক আছে এজনে লোকেশনটো মাৰা হৈ যাব না ঠিক আছে এ মাৰাছ না জানে লোকেশন মাৰকছন বৰঝাৰ ওয়াটারফল মাৰি দিও গাই যাব বৰঝাৰা ওয়াটারফল বঙাইগাঁও বৰঝাৰ ওয়াটারফল মাৰি দিলে হল তো অভয়পুৰীৰ পৰা যাব লাগব চাগে অপিত এই সাইডে চাগে বন্ধ আছে তেন ৰাস্তা তো আমি যাম তেন অভয়পুৰীৰ এই সাইডে দি ধুনীয়া ঠাই চাওক পাহাৰ চাওক পাহাৰ এৰিয়া হয় এনেকুৱা ঠাইতে বহুত ধুনীয়া লাগে বঙাইগাঁও মানে মাৰা নাগ না খালি বৰঝাৰা কোন ফালে দে যি হ'ব বঙাইগাঁও টাউনত গ্লাস তো উঠাই দিও গ্লাস গুটে উঠে তেন ঝুলা আহিব ভিতরে তেন সকলো ঠাইতে ফ্লাইওভাৰৰ কাম চলি আছে বাইক নিয়ে আর ফিলো বাবা এন্টি কে বাইক নিয়ে ফিলো বাইক নিয়ে বাস দুবি যাম বহুত জায়গা যাম আজি শিলং যাম এই মাসে শিলং একদম আর নাই তো এই মাহত শিলং যাম আমি গোটেইকেইটা বাইক লৈ বাইকটো টুৰিং বাইকত যাম তো গোটেইকেইটা বাইক লৈ যাম তো নতুন মজাৰ ভিডিঅ' পাব এই মাহত তো চাওক গোটেইকেইটাক হেপী হোলি এই চাওক কালাৰে দি হেৰি কৰিছে একদম ৰঙীন কৰি দিছে এই দুটা বাইকত যাই আছে 50 মিটার আছে আর 50 মিটারের পিছত ইউটার্ন মারব লাগবো ইউটার্ন বললি ইউটার্ন নাই লেফট রাইট মারব লাগবো 50 ইউটার্ন তো ঘুরে ভালো না হ্যাপি নিউ ইয়ার গাইস সব হ্যাপি হোলি হ্যাপি হোলি কই নন সে ওয়ার্ড করে ইমেল যাও করে না সারা স্যার গ্লাস তো খুলি দিও ये दिखाई नहीं এই ওভেল যাব লাগে না গ্লাস তো খুলি দিও হ্যাপি হোলি চিল্লান দিবেন ব্যক্তিতে ওরাও চিল্লাই এই ভুল রাস্তা আইছা ভুল রাস্তা যায় হো ভালো লাগছে তো আপনি জোয়ানা নি পড়তার বলে একবার নাকি এই সাইডে কোন সাইডে দেখাই লাগো তাতে দিকে লাগ হই ইফালে দিও আছে রাস্তা মারছ না স্যার পাশে তো কি কয় ম্যাপ ভাই ভাল কোনো কই এই দেখছো মোবাইলটা দেখছুন জিতুক দেখছুন মোবাইলটা দিও ওই চিনি পাও কিন্তু দিল কি তো গুগলত সার্চ কৰি আছো লোকেশনটো নজরনে কি ইয়াৰ পৰা আৰু 30 কিলোমিটাৰ আছে 30 কিলোমিটার হয় ইফালে বহুত দূৰ হ'ব তাতে যাওয়া ভাল আছিল আমি রং সাইড যাই আছো ইফালে কোনো রাস্তাই নাই সব না রিটার্ন লব লাগব আমি রং সাইড যাই আছো মই কইছিলো না ইউটার্ন মারবা লাগবো এই সাইড নাকাটি যাব লাগব ঠিক আছে এবাগে যাব লাগব আমি বহুত এই যে টার্নিং আছে ইমেল দে আর উল্টা ফালে আইছো মজা লাগে না আমাক যাব লাগব বঙাইগাঁও সাইডে সেই কাৰণে তো মই কৈ আছো ইফালে তে কইলা বৰজৰটো তামাম লাগে বাড়ি গলে নি পাহাড় বঙাইগাঁও দিহে যাব লাগব ইফালে কোনো রাস্তাই নাই স্পিড যাও টাইম নাই তো এটু ধরে থাকলে কল পাইছে সব তো আমি রং রাস্তাত আহি গেছিলো ফ্রেন্ডস অভয়পুৰী রাস্তাত আহি গৈছিলো এখন আমি আকৌ ঘুৰি যাই আছো বঙাইগাঁও রাস্তাত আমার সকেল দা একবার আইছিল কিন্তু রাস্তা পাহৰি গেছে পাহাড় বারে মই আধার লাগি ইফালে যাব লাগে নাকি এটু চেক করব মানে তো যাব লাগবে আৰু ঘুৰি যাই আছো আমি আৰু এজন কই আছে ইউটার্ন মারবা লাগি সেটা খুব গরমে যাব লাগি হ্যাপি নিউ ইয়ার এই তো সক হ্যাপি হোলি আজি হোলি হয় আজি ইমান ভাল হোলি নহয় মানে ভাল হোলি নহয় মানে আজি হোলি ভাল হয় আজি হোলি ইমান ভাল নহয় হোলিটো কালি আজি যাই নহয় আজি বেয়া হোলি কালি হ'ব ভাল হোলি তাৰ পৰকেৰ দিনা টোপনিৰ হোলি সো হোলি চাৰি প্ৰকাৰ হোলি হল চালি প্ৰকাৰ তিনি প্ৰকাৰ হোলিটো চালি প্ৰকাৰ নহয় তিনি প্ৰকাৰ ভাল হোলি বেয়া হোলি এটা হল বেয়া হোলি এটা হল ভাল হোলি আৰু এটা হল টোপনিৰ হোলি
মানে আজি ইমান হোলী ভাল নহয় চাগে তো আজি মানে এনেই হোলী ষ্টাৰ্ট হয় পূজা চূজা কৰিব আজি কালি হ'ব মেইন হোলী তো পৰহি হ'ব টোপনি হোলী মানে খাই দাই এইখিনি গোটেইকেইটা টোপনি মাৰিব আপোনালোকে সকলোৱে হোলী খেলক ৰিমাইণ্ডত খেলক এটা আমাৰ চকীদাৰ কথা ওলাই আছে মুখৰ পৰা আৰু মজাৰ কথা ল'ব চাই থাকক আপোনালোকে ভিডিঅ'টো এটা এনে কথা ষ্টাৰ্ট হৈছে আৰু হৈছে মজা লাগছে আমার ঘরে শরীরে জোরাই গেছে একদম আর হোলি না হোলি আমি ঘুমাই গেলো বঙাইগাঁওর রাস্তাত ন্যাশনাল হাইওয়ে 27 এই সন্মুখত পাহাড় আহি আছে আৰু ধুনীয়া ধুনীয়া বহুত ভিউ আহিব মানে ৰ'দ কাৰণে ইমান ভালকে পাহাৰ বিলাক দেখা নাযায় অলপ ৰ'দ কম থাকিলে পাহাৰ বিলাক ভালকে চাব পাৰিম গাড়ীৰ ভিতৰত ডিছকাশ্যন চলি আছে এছামিজ মুভি 13 ডিছকাশ্যন চলি আছে গাড়ীৰ ভিতৰত এইটো চাওক গুৰুলি দিয়ক